আজিকালি আমি হোৱাটছএপৰ জৰিয়তে মেছেজ, ফটো, ভিডিঅ' আদি বেলেগক শ্বেয়াৰ কৰোঁ। হোৱাটছএপ হ'ল স্মাৰ্টফোনৰ এটা জনপ্ৰিয় এপ্লিকেশ্যন। আজি আমি শিকিম এই হোৱাটছএপ ডেস্কটপ বা লেপটপ কম্পিউটাৰত কেনেদৰে ব্যৱহাৰ কৰিব পাৰি আৰু ইয়াৰ জৰিয়তে কম্পিউটাৰত থকা ডকুমেণ্ট, ফটো আদি কেনেদৰে শ্বেয়াৰ কৰিব পাৰি। হোৱাটছএপ এপ্লিকেশ্যনটো কম্পিউটাৰত ব্যৱহাৰ কৰিবৰ বাবে কম্পিউটাৰটোত ইণ্টাৰনেট সংযোগ কৰিব লাগিব আৰু ইণ্টাৰনেট ব্ৰাউজাৰ অ'পেন কৰি ল'ব লাগিব। ইয়াৰ বাবে মই গুগল ক্ৰম ইণ্টাৰনেট ব্ৰাউজাৰটো অ'পেন কৰি লৈছোঁ আৰু ইয়াৰ এড্ৰেছ বাৰত www.google.com টাইপ কৰি গুগল চাৰ্চ ইঞ্জিনটো অ'পেন কৰি লৈছোঁ। এতিয়া ইয়াৰ চাৰ্চ বক্সত লিখিছোঁ হোৱাটছএপ ৱেব আৰু এণ্টাৰ প্ৰেছ কৰিছোঁ। এতিয়া আমি একেবাৰে ওপৰত হোৱাটছএপ ৱেব লিংকটো দেখা পাইছোঁ। ইয়াৰ পিছত আমি এই হোৱাটছএপ ৱেব লিংকটোত ক্লিক কৰিব লাগিব। এই লিংকটোত ক্লিক কৰাৰ লগে লগে web.whatsapp.com ৱেবছাইটটো অ'পেন হৈছে আৰু ইয়াৰ জৰিয়তে আমি হোৱাটছএপ কম্পিউটাৰত ব্যৱহাৰ কৰিব পাৰিম। এতিয়া আমি আমাৰ মোবাইলটোত হোৱাটছএপ অ'পেন কৰিব লাগিব আৰু হোৱাটছএপৰ ওপৰৰ বাওঁফালে থকা 3 ডটত প্ৰেছ কৰিব লাগিব। ইয়াৰ পিছত আমি বাছি ল'ব লাগিব হোৱাটছএপ ৱেব। হোৱাটছএপ ৱেবত প্ৰেছ কৰাৰ লগে লগে আমি দেখা পাইছোঁ যে স্কেন QR কোড আহিছে আৰু এই কোডটো আমি কম্পিউটাৰৰ স্ক্ৰীণত দেখা যোৱা QR কোডত ধৰিব লাগিব। QR কোড স্কেন কৰাৰ লগে লগে আমি দেখা পাইছোঁ যে আমাৰ কম্পিউটাৰত মোবাইলত থকা হোৱাটছএপৰ স্ক্ৰীণখন অ'পেন হৈ গৈছে। এতিয়া আমি ইয়াৰ জৰিয়তে মেছেজ, ফটো আদি চেণ্ড কৰিব পাৰিম। এতিয়া আমি ইয়াত এটা মেছেজ চেণ্ড কৰি চাওঁ। ইয়াৰ বাবে মই এটা নাম্বাৰত ক্লিক কৰিছোঁ আৰু লিখিছোঁ গুড মৰ্ণিং। ইয়াৰ পিছত আমি এই চেণ্ড বুটামটোত ক্লিক কৰি মেছেজটো চেণ্ড কৰিব লাগিব। তো মেছেজ চেণ্ড হৈ গৈছে। এনেদৰে আমি কম্পিউটাৰৰ পৰা হোৱাটছএপৰ মেছেজ চেণ্ড কৰিব পাৰোঁ। এতিয়া আমি ফটো, ভিডিঅ', কণ্টেক্টছ আদি পঠাবৰ বাবে এই এটাচমেণ্ট বুটামটোত ক্লিক কৰিব লাগিব আৰু ইয়াত থকা ৰুম, কণ্টেক্ট, ডকুমেণ্ট, কেমেৰা, ফটো, ভিডিঅ' আদি এই অপশ্যনবোৰ ব্যৱহাৰ কৰি ডকুমেণ্ট, কণ্টেক্ট, ফটো আদি পঠাব পাৰিম। এতিয়া আমি এটা ফটো চেণ্ড কৰি চাওঁ। ইয়াৰ বাবে মই এটাচমেণ্টত গৈ ফটো এণ্ড ভিডিঅ'ত ক্লিক কৰিছোঁ আৰু ইয়াৰ পৰা ফটো এখন বাছি লৈ অ'পেন বুটামত ক্লিক কৰিছোঁ। ইয়াৰ পিছত আমি এই চেণ্ড বুটামটোত ক্লিক কৰিব লাগিব। আমাৰ ফটোখন চেণ্ড হৈ গৈছে। এনেদৰে আমি হোৱাটছএপ এপ্লিকেশ্যনটো কম্পিউটাৰত ব্যৱহাৰ কৰিব পাৰোঁ আৰু কম্পিউটাৰত থকা যিকোনো ডকুমেণ্ট, ফটো, ভিডিঅ' আদি শ্বেয়াৰ কৰিব পাৰোঁ। এতিয়া কম্পিউটাৰৰ পৰা হোৱাটছএপ ৱেব লিংকটো বন্ধ কৰিব হ'লে মোবাইলত হোৱাটছএপ এপটো খুলি ল'ব লাগিব আৰু 3 ডটত গৈ হোৱাটছএপ ৱেব উলিয়াব লাগিব আৰু শেষত লগ আউট ফ্ৰম অল ডিভাইচেছ বাছি ল'ব লাগিব। আজিলৈ ইয়াতে সামৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু এনেধৰণৰ বিভিন্ন কৌশল জানিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ।